পৰম শ্ৰদ্ধাৰ আজিৰ সভাৰ সভাপতিত্ব আসন অলংকৃত কৰা সন্মানীয় সভাপতি মহোদয়, মঞ্চত উপবিষ্ট আমন্ত্ৰিত অতিথিসকল, সন্মানীয় শিক্ষক শিক্ষাৰ্থী ছাৰ বাইদেউসকল, মঞ্চৰ সন্মুখত বহি থকা সন্মানীয় দাদা বাইদেউ আৰু ভাইটি ভণ্টিসকল, আজি 5 ছেপ্টেম্বৰ অৰ্থাৎ শিক্ষক দিৱস। শিক্ষক দিৱস উপলক্ষে যাচিছোঁ সকলোকে আন্তৰিক শুভেচ্ছা আৰু অভিনন্দন। শিক্ষা হৈছে জীৱন আলোকিত কৰা এক মাধ্যম। শিক্ষাই শক্তি, শিক্ষাদান কৰা লোকক শিক্ষক অথবা গুৰু বুলি অভিহিত কৰা হয়। শিক্ষকসকলৰ সন্মানাৰ্থে তথা শিক্ষকসকলক শ্ৰদ্ধা জ্ঞাপন কৰিবলৈ সমগ্ৰ বিশ্বত 5 ছেপ্টেম্বৰ দিনটো শিক্ষক দিৱস হিচাপে পালন কৰা হয়। 1994 চনৰ পৰা ইউনেস্কোৰ সিদ্ধান্ত মৰ্মে এই দিনটো আন্তঃৰাষ্ট্ৰীয় শিক্ষক দিৱস হিচাপে বা শিক্ষক দিৱস ৰূপে পালন কৰি অহা হৈছে। আমাৰ ভাৰতবৰ্ষতো সমূহ শিক্ষকৰ সন্মানাৰ্থে 1952 বা 1962 চনৰ পৰা 5 ছেপ্টেম্বৰ দিনটোত শিক্ষক দিৱস হিচাপে পালন কৰি অহা হৈছে। এজন মহান ভাৰতীয় শিক্ষক তথা ভাৰতৰ প্ৰাক্তন ৰাষ্ট্ৰপতি তথা ভাৰতৰ প্ৰথম উপৰাষ্ট্ৰপতি ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণণৰ সোঁৱৰণত ভাৰতত শিক্ষক দিৱস পালন কৰা হয়। ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণণৰ জন্মদিনটোতে অৰ্থাৎ 5 ছেপ্টেম্বৰৰ দিনটোতে সমগ্ৰ ভাৰতবৰ্ষত বা ভাৰতবৰ্ষই শিক্ষক দিৱস হিচাপে দাৰ্শনিক ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণণ সমূহ ভাৰতবাসীৰ এজন শ্ৰদ্ধাৰ ব্যক্তি। ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণণে ভাৰতৰ ৰাষ্ট্ৰপতিৰ পদলৈকে অধিষ্ঠিত হৈছিল যদিও তেওঁ সদায় নিজকে এজন শিক্ষক হিচাপে পৰিচয় দিবলৈ গৌৰৱবোধ কৰিছিল। শিক্ষকতা আছিল তেখেতৰ জীৱনৰ ধৰ্ম। সেয়েহে এইজনা মহান ব্যক্তিৰ জন্মদিনটো আকি শিক্ষক দিৱস হিচাপে উদযাপন কৰোঁ। ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণণৰ জন্ম হৈছিল 1888 চনৰ 5 ছেপ্টেম্বৰ তাৰিখে। সেই সময়ৰ মাদ্ৰাছাৰ তিৰোতানী নামে গাঁৱত তেওঁৰ জন্ম হৈছিল এটা তেলেংগা ব্ৰাহ্মণ পৰিয়ালত। ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণণৰ পিতৃৰ নাম আছিল বিস্মাৰ বীৰস্বামী আৰু তেওঁৰ মাতৃৰ নাম আছিল সীতাম্মা। ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণণৰ ঘৰখন এজন ধৰ্মচৰ্চাৰ কেন্দ্ৰস্থল আছিল। ইয়াৰ পৰাই তেওঁৰ মনত বিভিন্ন ধৰ্ম দৰ্শন সম্পৰ্কে এক অজান অনুৰাগ বাহ লয়। ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণণৰ বাল্যকাল তিৰোতানী আৰু তিৰুপতিত পাৰ হয়। ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণণে প্ৰাথমিক শিক্ষা লয় তিৰোতানীৰ KB হাইস্কুলত। তাত প্ৰাথমিক শিক্ষা সাং কৰি তেওঁ তিৰুপতিৰ লুথেৰান মিছন হাইস্কুলত নামভৰ্তি কৰে। তাৰ পৰাই উত্তীৰ্ণ হৈ তেওঁ বেলৰ বুৰহেজ কলেজত নামভৰ্তি কৰে আৰু তাতে তেওঁ FA উপাধি লাভ কৰে। তাৰ পৰিৱৰ্তী সময়ত তেওঁ মাদ্ৰাছাৰ খ্ৰীষ্টান কলেজৰ পৰা দৰ্শন স্নাতক আৰু স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰে। ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণণে সেই সময়ৰ সমাজত বাধ্যকথাৰ বাবে 16 বছৰ বয়সতে বাল্য বিবাহত বহিব লগা হৈছে। তেখেতৰ পত্নী আছিল শিৱকামু। ডক্টৰ ৰাধাকৃষ্ণণৰ 5 গৰাকী কন্যা আৰু এজন পুত্ৰ সন্তান আছিল। ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণণে স্নাতকোত্তৰ পঢ়ি শেষ কৰিয়েই 1909 চনত মাদ্ৰাছা প্ৰেছিডেন্সি কলেজত মালায়ালম ভাষাৰ এটা অস্থায়ী পদত শিক্ষকতাৰে তেওঁৰ শিক্ষক জীৱন আৰম্ভ কৰিছিল। তাৰ পাছতে ডক্টৰ ৰাধাকৃষ্ণণে মহীশূৰ বিশ্ববিদ্যালয়ত দৰ্শন বিভাগৰ সন্মানীয় হিচাপে যোগদান কৰিলে। 1921 চনত ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণণক কলকাতা বিশ্ববিদ্যালয়ৰ ৰজা পঞ্চম জৰ্জ আসনৰ অধ্যাপক হিচাপে নিযুক্তি প্ৰদান কৰা হয়। 1931 চনত ডক্টৰ ৰাধাকৃষ্ণণক অন্ধ্ৰ বিশ্ববিদ্যালয়ৰ উপাচাৰ্য হিচাপে নিযুক্তি প্ৰদান কৰা হয় আৰু তেওঁ 1934 চনলৈকে অন্ধ্ৰ বিশ্ববিদ্যালয়ৰ উপাচাৰ্য ৰূপে কাৰ্যনিৰ্বাহ কৰাৰ পাছত তেওঁক ইংলেণ্ডৰ অক্সফৰ্ড বিশ্ববিদ্যালয়লৈ প্ৰবক্তা কৰিবলৈ নিমন্ত্ৰণ জনোৱা হয়। তাৰ পাছত পণ্ডিত মদন মোহন মালব্যৰ আমন্ত্ৰণত ডক্টৰ ৰাধাকৃষ্ণণে 1939 চনত বেনাৰস হিন্দু বিশ্ববিদ্যালয়ৰ উপাচাৰ্যৰ পদ গ্ৰহণ কৰে আৰু তেওঁ 1948 চনলৈকে বেনাৰস হিন্দু বিশ্ববিদ্যালয়ৰ উপাচাৰ্য পদত থাকে। সৰ্বপল্লী ৰাধাকৃষ্ণণ
1946 চনৰ পৰা 1952 চনলৈ ইউনেস্কোত ভাৰতৰ প্ৰধান প্ৰতিনিধি আছিল। ভাৰতে স্বাধীনতা লাভ কৰাৰ পাছত 1949 চনৰ পৰা 1952 চনলৈ ডক্টৰ ৰাধাকৃষ্ণন ছভিয়েট ইউনিয়নত ভাৰতৰ ৰাষ্ট্ৰদূত হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল। তেওঁ ভাৰতৰ সংবিধান সভালৈ নিৰ্বাচিত হৈছিল। 1949 চনত গঠন হোৱা ভাৰতৰ বিশ্ববিদ্যালয় শিক্ষা আয়োগৰ তেওঁ সভাপতি আছিল আৰু অতি দক্ষতাৰে তেওঁ সফলতাৰে এই শিক্ষা আয়োগৰ প্ৰতিবেদন প্ৰস্তুত কৰিছিল। ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণন 1952 চনত ভাৰতৰ উপৰাষ্ট্ৰপতি পদত নিৰ্বাচিত হয় আৰু তেওঁ পুনৰবাৰ 1957 চনতো ভাৰতৰ উপৰাষ্ট্ৰপতি পদত নিৰ্বাচিত হয়। তাৰ পাছতে ডক্টৰ ৰাধাকৃষ্ণনে 1962 চনত ভাৰতৰ সৰ্বোচ্চ সাংবিধানিক পদবী ৰাষ্ট্ৰপতি পদত অধিষ্ঠিত হয়। ৰাষ্ট্ৰপতি পদত অধিষ্ঠিত হোৱাৰ পাছত ডক্টৰ ৰাধাকৃষ্ণনে তেওঁৰ ৰাজনৈতিক জীৱনৰ অন্ত পেলায় আৰু তাৰ পাছত তেওঁ নিজৰ মাদ্ৰাছাৰ পুৰণি ঘৰখনলৈ ঘূৰি গ'ল আৰু জীৱনৰ অন্তিম দিনকেইটাই তাতে থাকিবলৈ ল'লে আৰু অৱশেষত 1975 চনৰ 22 জুনৰ দিনা ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণনৰ মৃত্যু হয়। ভাৰতবাসীৰ শ্ৰদ্ধাৰ এই মহান শিক্ষকজনে সকলোকে কন্দুৱাই নিজৰ প্ৰাৰ্থিত্ব ত্যাগ কৰিলে আৰু তেওঁৰ মৃত্যুক শ্ৰদ্ধা নিদিবলৈ ভাৰত চৰকাৰে 7 দিনীয়া ৰাষ্ট্ৰীয় শোক ঘোষণা কৰিলে। তো অৱশেষত তোমালোকে লিখি দিবা যে তেখেত ৰাষ্ট্ৰপতি হৈ থকা অৱস্থাতে তেখেতৰ কৰ্মচাৰীসকলে সেই মহান শিক্ষকৰ ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণনৰ জন্মদিনটো পালন কৰিব বিচাৰিছিল। তেতিয়া ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণনে কৈছিল যে মই ৰাষ্ট্ৰপতি হৈ থাকিব নিবিচাৰোঁ, মই নিজকে সদায় শিক্ষক বুলি পৰিচয় দিব বিচাৰোঁ, যাৰ বাবে যদি আপোনালোকে মোৰ জন্মদিনটো উদযাপন কৰিব বিচাৰে তেন্তে মোৰ জন্মদিনটো আপোনালোকে শিক্ষক দিৱস হিচাপে পালন কৰিব পাৰে। আৰু তেতিয়াৰ পৰা সমগ্ৰ ভাৰতবৰ্ষত তথা সমগ্ৰ বিশ্বতে 5 ছেপ্টেম্বৰৰ দিনটোত ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণনৰ জন্মদিন উপলক্ষে শিক্ষক দিৱস হিচাপে পালন কৰা হয়। তো যদি ভিডিঅ'টো ভাল লাগিছে তেন্তে নিশ্চয় লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু চেনেলটোত নতুন হৈ থাকিলে ছাবস্ক্ৰাইব কৰিব। যদি কিবা ভুল ত্ৰুটি হৈছে তেন্তে কমেণ্ট কৰিব, মই শুধৰাই ল'বলৈ চেষ্টা কৰিম।